से आसे पोथार हाधु कोथार कोथार भागोनी रूपान परोते रूपान परोते मेले गोजानी गोजी उठे कुमाल बीरी खोरु प्राण सेगुन पतोर कुही ল'ৰাটোৰ কিবা কেছ হ'লে তাৰে পুলিচ আহি তাৰে থানাত ভৰাব। ইয়ালৈনো অসম পুলিচ কিয় আহিব? এইটো কিবা লোকেল কেছেই হ'ব, বুজিছ? নহ'লে ছোৱালীজনীয়ে তুলি হে না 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 তুলি বেয়া ছোৱালী নহয় দেই। চোৱা, কথাবোৰ এতিয়া সন্দেহ, অভিমান, খং, ৰাগ এইবোৰ সোমাই থকা নাই। তোমাৰ আৰু তাৰ ৰিলেশ্যনশ্বিপটো তাৰ হত্যাৰ মেৰ পাকত সোমাই পৰিছে। এই সময়ত প্ৰতিটো ল'ৰা ছোৱালীৰে প্ৰতিটো বস্তুৱে ভাল লাগে, যেনে সেউজীয়া গছপাত থকা সেই গছডালো ভাল লাগে আৰু শুকান ডালপাত নথকা গছডালো ভাল লাগে, যেনে আপোনাৰ ইয়াত থকা এই গছজোপা। পাৰ্থৰ প্ৰতি মোৰ মৃত্যুত আপোনাৰ সন্দেহ আছে, আপুনি কাৰো আগত প্ৰকাশ নকৰিলে কিয়? কাৰ আগত প্ৰকাশ কৰিম মই? কোনে শুনিব মোৰ কথা? আপুনি পুলিচৰ আগত আপোনাৰ সন্দেহ ব্যক্ত নকৰিলে কিয়? নীলয়ে মোক কৈছে তনুশ্যামক মোক পাহৰি যাবলৈ তোক ক'ব লাগে। নীলয় তনুশ্যামৰ সকলো কথাই জানে। তনুশ্যামৰ যে গাৰ্লফ্ৰেণ্ড আছে সেই কথা নীলয় জানিছিল, কিন্তু সিও ভবা নাছিল যে তাৰ ভালপোৱা পাৰ্থ প্ৰতিমহে। তই যদি নীলয় মানা কৰোঁতেই তনুশ্যামক বাদ দিলিহেঁতেন? তেতিয়া মই বাদ দিব পৰা নাছিলোঁ। মই নীলয়কহে সন্দেহ কৰিছিলোঁ, ভাবিছিলোঁ সি মোক ভাল পাব মন কৰে বুলি, আৰু সেইকাৰণে মই আনৰ প্ৰতি মনোযোগ দিয়াটো সি নিবিচাৰে বুলি। ইমানকৈ হাঁহিছ যে নীলয় তোক ভাল পায় বুলি ভাবিলি? তই মানুহ মাৰি দিবি দেই, নীলয় আকৌ তোক কিয় ভাল পাব আকৰি? মোৰ সেই ধাৰণা শুদ্ধ হৈছিল যিদিনা মই তনুশ্যাম আৰু পাৰ্থ প্ৰতিমৰ সম্পৰ্কৰ কথা গম পাইছিলোঁ। তোৰ এতিয়া তনুশ্যামৰ প্ৰতি মনোভাৱ কেনে? মানে তই তনুশ্যামক কেতিয়াও ভাল পাৱ? ভালপোৱা, এইবোৰ ভালপোৱা, প্ৰেম, এইবিলাক মই ভবাৰ দৰে নহয়ও। কিছুমান প্ৰেম ভাবি থাকিলেও হৈ নুঠে আৰু কিছুমান প্ৰেম নভবাকৈ হৈ যায়। মানে তই কি ক'ব খুজিছ? কোন আছে? হেল্ল', কোনোবা আছেনে? কি আছিল, কিয় বিচাৰিছিল মোক? মই লোকেল থানাৰ অ'চি বুধেন চেতিয়া। আপোনাৰ পোচাক আৰু বাহুত থকা ষ্টাৰ্ক এটা দেখিয়ে গম পাইছোঁ আপুনি
অসি ৰেংকৰ পুলিচ বুলি আপোনাক লগ কৰিবলৈ আহি বহুত সময় গ'ল সাধাৰণতে মোক কোনোবাই লগ কৰিবলৈ আহিলে আগতে মোক ফোন এটা কৰি সময় লৈ লয় সময় নোলোৱাকৈ কোনোবা আহিলে মই কাকো লগ নকৰোঁ তথাপিতো আপুনি আইনৰ মানুহ যেতিয়া আপোনাক লগ কৰিলোঁ কওকচোন কি আছিল মোৰ লগত বহক পাৰ্থপ্ৰতিম চহৰীয়াৰ নাম শুনিছে ইণ্টেৰিয়ৰ ডিজাইনাৰ আপোনাৰ লগত বোলে ভাল কানেকশ্যন আছিল অ' সেই পাৰ্থ চুইচাইড কৰিলে যে চুইচাইড নহয় ইট ৱাজ মাৰ্ডাৰ তেওঁক কোনোবাই ৰাতি মাৰ্ডাৰ কৰি ৰাস্তাৰ কাষত এৰি থৈ গৈছিল অফিচৰ পৰা সোনকালে আহিবা না চাওঁ দেৰি হ'ব পাৰে কিবা জৰুৰী কাম নাথাকিলে আহিবও পাৰোঁ মোৰ মনটো কিবা ভাল লাগি থকা নাই ঘৰখনতে কিবা অকলশৰীয়া অকলশৰীয়া লাগি আছে পাৰ্থপ্ৰতিম মৰিল কাৰণে অকলশৰীয়া হৈ গ'ল নেকি ৰবা তাৰমানে তোমাৰ মনত থকা বিষখিনি এতিয়া ওলাই যোৱা নাই নহয় মানুহজন মৰাৰ পাছতো পাৰ্থপ্ৰতিম মৰিছে তুমি মৰি যোৱা নাই যে মনৰ পৰা সকলো দুখ দূৰ হৈ যাব হি ৱাজ নেভাৰ মাই কনচাৰ্ণ তাৰমানে মোৰ কোনো কথাও নাছিলে কোনো সম্পৰ্ক নাছিলে আছিল তোমাৰ লগত তাৰমানে তুমি মই মৰি গ'লে ভাল পোৱা ন তেতিয়া তোমাৰ মনৰ পৰা সন্দেহবোৰ আঁতৰি যাব ন এইবোৰ মোৰ মনৰ কোনো মিছা ধাৰণা নহয় যি দেখিছোঁ যি শুনিছোঁ যি জানো সেয়াই কৈছোঁ এখন মই নাথাকোঁতে যেতিয়া পাৰ্থপ্ৰতিম মোক ঘৰলৈ মাতি আনিছিলা তেতিয়া অকলশৰীয়া ফিল কৰা নাছিলা মোকতো এদিনো নক'লে যে সোনকালে অফিচৰ পৰা আহিবানে তুমি নথকাত মই ঘৰলৈ কাকো মাতি নানো তোমাৰ দৰে ঘৰৰ বাহিৰত গ'লেও মই কাকো লগ নধৰোঁ কাক লগ কৰা দেখিছা তুমি ঘৰৰ বাহিৰত গৈ কাক লগ কৰিছো মই যাম কলা বিশ্ব প্ৰদৰ্শনী কাৰ হাতত ধৰি কেণ্টিনৰ চুকত কান্দি আছিলা আপুনি জানেনে আপোনাৰ এই ফোন কলটো পাৰ্থপ্ৰতিমৰ হত্যাৰ বিৰুদ্ধে এটা সবল প্ৰমাণ হ'ব পাৰে আমাক আহিবলৈ কোনো ক'ব নালাগে নহয় ডিউটিয়ে আমাক য'তে পঠায় আমি তাতে যাব পাৰোঁ আৰু যেতিয়াই তেতিয়াই যাব পাৰোঁ এইবিলাক কথা নিৰক্ষৰ চোৰ গুণ্ডা মাৱালীৰ আগত ক'ব মোৰ আগত নক'ব মই জানো পুলিচ হ'ল বুলিয়ে যেতিয়াই তেতিয়াই যাৰে তাৰে ঘৰত সোমাব নোৱাৰে পুলিচৰো নীতি নিয়ম আইন কানুন আছে ৰাইট আপুনি এজন শিক্ষিত আৰু ৰেপুটেড মানুহ পাৰ্থপ্ৰতিমৰ হত্যাৰ কেছটোত আপুনি আমাক সহায় কৰি আপুনি আপোনাৰ দায়িত্ব পালন কৰিব বুলি আমি আশা কৰিছোঁ আপুনি টিভিৰ বাইটত নিজে কৈছিল যে পাৰ্থপ্ৰতিমৰ লগত আপোনাৰ সম্পৰ্ক এটা আছিল সেয়া গ্ৰাহক আৰু বিক্ৰেতাৰ সম্পৰ্ক সি মোৰ পেইণ্টিংবোৰ কাৰোবাৰ ঘৰৰ ৱালত দিম বুলি মোৰ পৰা কিনি লৈ গৈছিল কেতিয়াবা কেতিয়াবা কোনোবা এখন নিদিওঁ বুলি ক'লে জোৰ জবৰদস্তি লৈ গৈছিল সেই বদমাছে সি আপোনাক জোৰ জবৰদস্তি কৰিব পাৰিছিল তাৰমানে সি আপোনাৰ ঘৰুৱা মানুহ আছিল ঘৰুৱা কিহৰ ঘৰুৱাহে তাক মই দয়া কৰিছিলোঁ অসমীয়া ল'ৰা এটাই মোৰ ছবি বিক্ৰী কৰি দুটা টকা অৰ্জন কৰক তাৰ আপত্তি কিহৰ ছবিবোৰৰ লেনদেনবোৰ ঠিকে কৰি আছিলনে লেনদেন আৰু কিহৰ কেতিয়াবা চেকখন আনি মোক দিছিল কৈছিল ছাৰ এইখিনিকে দিলোঁ বেয়া নাপাব আপোনাৰ মতে পাৰ্থপ্ৰতিমক কোনে হত্যা কৰিব পাৰে আপোনাৰ কাৰোবাৰ ওপৰত সন্দেহ আছে নেকি তুমি যে মোক সন্দেহ কৰি আছা তুমি কি তোমাৰ কথাওতো মই বহুত জানো তুমি নথকাত মই ঘৰলৈ কাকো মাতি নানো তোমাৰ দৰে ঘৰৰ বাহিৰত গ'লেও মই কাকো লগ নধৰোঁ
কাক লগ কৰা দেখিছা তুমি? ঘৰৰ বাহিৰত গৈ কাক লগ কৰিছো মই? যাম কলা বিশ্ব প্ৰদৰ্শনী কাৰ হাতত ধৰি কেণ্টিনৰ চুকত কান্দি আছিলা? তোমাৰ কথা গম পাইও মই তোমাক একো কোৱা নাছিলোঁ, কাৰণ ক'ৰবাত অলপ হ'লেও মোৰ তোমাৰ প্ৰতি বিশ্বাস বা ভৰসা আছিল। আৰু আজি এই সকলোবোৰ শেষ হৈ গ'ল। চোৱা, তোমাৰ কাৰণে যেতিয়া এখন ঘৰলৈ পুলিচ মাৰ্ডাৰ এনকোৱাৰী কৰিবলৈ আহিছে, তাৰপিছত মই তোমাক একো কোৱাকৈ থাকিব নোৱাৰিলোঁ। চোৱা প্লিজ, কথাটো বুজিবলৈ চেষ্টা কৰা, এতিয়াও সময় আছে, নিজৰ ভুলবোৰ বুজা প্লিজ। ভুল? মোৰ ভুল নাই, তোমাৰো ভুল নাই, ভুল আমাৰহে। তুমি ভুল নকৰাই গোটেই পৃথিৱীখনে ভুল কৰে। তুমি সদায় শুদ্ধ আৰু বাকীবোৰ সদায় ভুল। শুদ্ধ অকল তুমি, তোমাৰ পাৰ্থ প্ৰতিম আৰু তোমালোকৰ সম্পৰ্ক। আপোনাক যে পাৰ্থ প্ৰতিমে ৰাস্তাই ঘাটে আমনি কৰি আছিল, সেই কথা আপুনি পুলিচক জনাব লাগিছিল। এটা পাগলে কাৰোবাক ৰাস্তাই ঘাটে আমনি কৰিলে বুলি থানাত গৈ কেছ দিব লাগে নেকি? আপোনাৰ মতে পাৰ্থ প্ৰতিম এটা পাগল ল'ৰা আছিল? পাগলেই হ'ব লাগিব, কাৰোবাৰ মগজুৰ গণ্ডগোল নহ'লে মোৰ দৰে এজন গণ্যমান্য ব্যক্তিক এনেকুৱা কথা কয় নেকি? সকলোৱে জানে মই কেনে। পাৰ্থ প্ৰতিমে যে আপোনাক ৰাস্তাত অপমান কৰিছিল, সেই কথাটো আপুনি কোনোবা পাগলে কৰা পাগলামী বুলি এৰি নিদিলে কিয়? এৰিয়েতো দিছোঁ, এৰি নিদিলে সি মোক অপমান কৰি সাৰি যাব পাৰেনে? তাতে সেইখিনি মই মেন মিটিং কৰা এৰিয়া। মই ভাবিলোঁ যা বেচাৰাটোৰ মূৰৰ গণ্ডগোল হৈছে, যি কৈছে নিজৰ মগজুটো কোৱা নাই। যদি কথাবোৰ ইমান সহজভাৱেই লৈছিল তেন্তে তাক ফিনিছ কৰি দিম বুলি আপুনি ফোনত কাৰোবাৰ আগত কৈছিল কিয়? আপুনি ফোনত ধমকি দিয়াৰ পাছতে পাৰ্থ প্ৰতিমক কোনোবাই বটলেৰে মাৰি হত্যা কৰিছে। আপুনি জানেনে আপোনাৰ এই ফোন কলটো পাৰ্থ প্ৰতিমৰ হত্যাৰ বিৰুদ্ধে এটা সবল প্ৰমাণ হ'ব পাৰে? আপুনি নিশ্চয় ভাবিছে যে কি এটা ভুল কৰি থলো। মোৰ ফোনৰ কথাটো আপোনাক কোনে ক'লে? তনুশ্ৰমে। আপুনিতো তেওঁকে ফোন কৰি কৈছিল যে পাৰ্থ প্ৰতিমক আপুনি ফিনিছ কৰি দিব। আচ্ছা এটা কথা কওকচোন, পাৰ্থ প্ৰতিমৰ কেছটো চলাবলৈ আপোনাক কোনে প্ৰেছাৰ দিছে, তনুশ্ৰমে নে বৰ্ণালীয়ে? আপুনি কিয় ভাবিছে যে কাৰোবাৰ প্ৰেছাৰতহে পুলিচৰ গা লৰে? মই জনাত পাৰ্থ প্ৰতিমৰ ইয়াত কোনো নিজৰ মানুহ নাই, আৰু গাঁৱৰ মানুহৰ পাৰ্থক কেছটো চলাবলৈ কিমান সামৰ্থ্য আছে তাতো মোৰ সন্দেহ আছে। কিছুমান কেছ পুলিচ বিভাগৰ ফালৰ পৰা ৰেজিষ্টাৰ কৰা হয়, অসহায় মানুহক উচিত ন্যায় দিবলৈ পুলিচে নিজে গাত পাতি লৈও অপৰাধীক বিচাৰি শাস্তি দিব পাৰে। আৰু পাৰ্থৰ পৰিয়ালক আপুনি ন্যায় দিবৰ কাৰণে এটা ফকটীয়া সমকামী ল'ৰাৰ কথা মতে এই সৰ্বেশ্বৰ নেওগৰ দৰে মানুহক আপুনি জেৰা কৰিবলৈ আহিছে? কাৰণ সৰ্বেশ্বৰ নেওগে ভিক্তিমক প্ৰাণে মৰাৰ ভাবুকি দিছিল। ধৰি ল'লো তনুশ্ৰামৰ ফোনত মোৰ কল ৰেকৰ্ড পাব, কিন্তু মই কি কৈছিলোঁ তাৰতো কোনো প্ৰমাণ নাই। মই যদি কওঁ তনুশ্ৰামৰ ষ্টেটমেণ্টটো মিছা। আপোনাৰ কথাখিনি তনুশ্ৰামৰ ফোনত ৰেকৰ্ড আছে, গতিকে কথাটো লোকঢাক নকৰি আপুনি পুলিচক সহায় কৰক। মই পাছত আকৌ আহিম, আশা কৰোঁ আপুনি পুলিচক ছাপোৰ্ট কৰিব। এক মিনিট, মই তনুশ্ৰামক ফোন কৰি পাৰ্থক শেষ কৰি দিম বুলি কোৱা কথাটো সঁচা, কিন্তু মই ক'লো বুলিয়েই মই মানুহ হত্যা কৰিব পাৰিমনে? আৰু এটা কথা, তনুশ্ৰামে মোৰ ফোনৰ কথাখিনি ৰেকৰ্ড কৰি থোৱাৰ উদ্দেশ্য কি? কি কাৰণে মোৰ ফোন ৰেকৰ্ডটো পুলিচক দিলে?
তার কিবা বেলেগ উদ্দেশ্য নাইতো? মই তো কটু একো ফুলবলৈ দিয়া নাছিল, একো নকৰিবলগীয়া কামো কৰা নাই মই। ঘটনাবিলাক যি হৈছে নিজে নিজে হৈছে। পোষ্টমৰ্টম ৰিপৰ্ট মতে ভিক্তিমক প্ৰথমে বটলেৰে মৰিয়াই অচেতন কৰি লৈছে, তাৰ পাছতহে তেওঁৰ হাতৰ শিৰ কাটিছে। টিভি বা নিউজ পেপাৰৰ কেমেৰাত বাহিৰৰ ছবিবোৰ ওলায়, কিন্তু পোষ্টমৰ্টমৰ এনাটমি টেষ্টত ইণ্টাৰনেল পিকচাৰ্ছবোৰ ওলায়, আৰু সেই পিকচাৰবোৰে আত্মহত্যাকো কৰি দিয়ে হত্যা, মাৰ্ডাৰ, এ প্লেন মাৰ্ডাৰ। নীলা চেক শ্বাৰ্ট পিন্ধা মানুহজন কোন আছিল? নীলা চেক শ্বাৰ্ট পিন্ধা মানুহ মানে যিজন মানুহ পাপা নথকাৰ অৱস্থাত আমাৰ ঘৰলৈ আহিছিল, যিজন মানুহৰ হাতত ধৰি তুমি কলা বিশ্বৰ কেণ্টিনত চুকেটাত কান্দি আছিলা, কোন আছিল সেই মানুহজন কোৱা, কোন আছিলে? ভদ্ৰ ভাষাত কিমান অভদ্ৰ কথা এটা কৈ দিলে চোৱাচোন। মইতো প্ৰথমতে মোৰ কাণ দুখনকে বিশ্বাস কৰিব পৰা নাছিলোঁ। পাৰ্থ, তুমি কোৱা কথাবোৰ সঁচা হয়তো নে তুমি নেওক ছাৰক বেয়া পোৱাৰ কাৰণে? মোৰ নেওকক ভাল পাবলৈ একো নাই, বেয়া পাবলৈ একো নাই, কিন্তু তোমাৰ কথা তেনেকৈ কোৱাৰ বাবেহে মোৰ কথাকেইটা হজম হোৱা নাই। জানো কলা বিশ্ব প্ৰদৰ্শনী কাৰ হাতত ধৰি কেণ্টিনৰ চুকত কান্দি আছিল? মইতো ক'তো একো ফুলবলৈ দিয়া নাছিলোঁ, একো নকৰিবলগীয়া কামো কৰা নাই মই। ঘটনাবিলাক যি হৈছে নিজে নিজে হৈছে, তাত মোৰ কি দুখ, কি ভুল মোৰ? কি ক'বলৈ মাতিছিলা কোৱা আকৌ।